অসমীয়া কইনো কিবা আছে না অসমীয়া নহয় মই মানে যেতিয়া সিনেমাখন বনোৱাৰ আগতে এক বাগানত কোবাত কোবাত ঘূৰি ৰিসার্চটো কৰি আছিল যে কি কি কৰিব লাগে কি তেতিয়া সিনেমাখনৰ নামটো বিষয় যেতিয়া ভাবিছিলোঁ মই ভাবিছিলোঁ কি সপোনটো দিব লাগিব কিন্তু সপোনটো অসমীয়া শব্দ হয় মানে অসমীয়াত সেইটো কয় চ' অসমীয়াৰ মানে সপোনটো মানে বাগানীয়া ভাষাত কি বুলি কয় বহুত মানুহ মানে ক'লে কি সপোন বুলিয়ে কয় স্বপ্না বুলি কয় তাৰপিছত মই এটা কমিউনিটি আছিলে ৰাঙাপাৰা তেওঁলোকে কৈছিলে কি তেওঁলোকে সপোনটো কুমু বুলি কয় কিন্তু সেইটো মানে একো হেৰি নাকি মুন্না ভাষাত কৰিছো বা কিবা কিন্তু কিন্তু সপোন বা স্বপ্না বুলি দি দিলে মানে সেইটো অসমীয়া বা হিন্দী টাইপ হৈ যায় তো বাগানীয়া একদম খাটি হেৰিটো বিচাৰিছে আৰু সকলোকে জহাৰ দিছো আজি আকাংক্ষা ভাগৱতী আপোনালোকৰ মাজত আছে আৰু তেওঁ যিখিনি কথা আপোনালোকৰ আগত কৈছে এই কথাখিনি বৰ উল্লেখযোগ্য এইটো কাৰণে তেওঁ মাত্ৰ চৌব্বিছ পঁচিছ বছৰীয়া এগৰাকী ছোৱালী তাকো ছাত্ৰী হৈ আছে নতুন প্ৰজন্মৰ মাজত মই ভাল পাইছোঁ আকাংক্ষা এই কুমুৰ জৰিয়তে আমাৰ ধন তোলাৰ যি সমস্যা আছে এই ধন তোলাৰ সমস্যাই নহয় অসম ভাৰতবৰ্ষ আৰু বিশ্বৰ আগত তুলি ধৰিবলৈ সক্ষম হৈছে আকাংক্ষা প্ৰথম চিনেমাখন হৈছে গোষ্ঠীয় সমস্যা আৰু মোৰ জীৱনৰো প্ৰথমখন চিনেমা আছিলে গোষ্ঠীয় সমস্যাৰ ওপৰত আপোনালোকে জানে লক্ষ্মী ওৰাঙৰ কথা লক্ষ্মী ওৰাং 2007 চনত কি ধৰণৰ ঘটনা ঘটিছিলে বেলতলাৰ সেই ৰাজপথত গুৱাহাটী ৰাজপথত সেই ৰাজপথত যেতিয়া এনেধৰণৰ ঘটনা ঘটিছিলে এগৰাকী মহিলাক উলংগ কৰি দিয়া যেতিয়া যায় সেই মহিলাগৰাকীয়ে যেতিয়া চহৰত দৌৰি ফুৰে সেই ছোৱালীগৰাকীয়ে সেই মহিলাগৰাকীয়ে একমাত্ৰ পথ ল'ব সেই পথটো হৈছে আত্মহত্যাৰ পথ বাট কিন্তু তাই লক্ষ্মী ওৰাঙে আত্মহননৰ পথ নলৈ তেওঁ জনগোষ্ঠীয় লোকসকলৰ কাৰণে কাম কৰিব ধৰিলে যদিও বিভিন্ন ধৰণৰ পিছত ৰাজনৈতিক মেৰপাকত কিছুমান সমস্যা আহিছে সেইখন চিনেমা মই নাম দিছিলোঁ লক্ষ্মী ওৰাং ৰাইজিং ফ্ৰম দ্য গ্ৰেভ অসমীয়া অৰ্থটো হ'ব শ্মশানৰ পৰা উঠি অহা লক্ষ্মী ওৰাং কাৰণ সেই ঘটনাটো আছিলে শ্মশান চ' মই ভাল পাইছোঁ যে মই যিহেতু এটা বৃদ্ধ বয়সস্থ লোক এতিয়া মই তাইক তেওঁ নিজে এই সমস্যাবিলাক লৈছে য'ত য'ত অলপ অলপ তাই চিন্তা ধুনীয়া চিন্তা কৰিছে মই খালি জাষ্ট পুচ কৰি দিছোঁ আৰু তেওঁ এটা ডাঙৰ ভাল কথা এটা কৈছে যে এই সমস্যা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত লৈ যাব নতুন প্ৰজন্মৰ পৰা এনেধৰণৰ সমস্যা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত লৈ যোৱাটো আমি বিচাৰোঁ সমগ্ৰ বিশ্বই আচলতে অসমৰ লোকসকলক কেৱল চাহ ৰিচ বুলি ক'লেই নহ'ব চাহ খেতিৰ কাৰণে বহুত ধনী সেই মানুহ যিবিলাক জড়িত হৈ আছে কিমান কষ্টত আছে সেই কষ্টটো উপলব্ধি কৰিব লাগিব মোক আজি আপোনালোকৰ মাজত এনেধৰণে সম্বৰ্ধনা জনোৱাৰ কাৰণে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ থেংক ইউ ভেৰি মাছ